বহুত খবর বা খবরের আরো কিছু খবর থাকি যায়। তো ইউটিউব একটা প্ল্যাটফর্ম যার যোগে বিভিন্ন চিন্তার, বিভিন্ন আদর্শর, বিভিন্ন আইডিওলজির ব্যক্তিয়ে নিজস্ব মতের এই ছোৱালী এবার ভাল পাই সাবান উড়ে রাতে উজাগরে আছে দুর্ভগিয়া দেশর প্রণাম লুই তর পারে তুমি দেখালোরা তুমি এত বুকু পাতি দিলা ভারতীর নুমলি জিক বাসা বলে তুমি এত মৃত্যু বরিলা শহীদ প্রণাম তোমার শহীদ প্রণাম তোমার শহীদ প্রণাম তোমার শহীদ প্রণাম তোমার মোর নাম রাজ কলিতা মানে হোয়াটসঅ্যাপে তার জন চ্যানেলটার নামটো আর পি ডিজন ভুলে গলো বাৰু সাউথ কামৰূপৰ যিখিনি ইউটিউবাৰ উঠি অহা কাৰণ সাউথ কামৰূপত এইটো বস্তু একেবাৰে নতুন আৰু বাহিৰত এইটো বস্তু দেখা যায় যে বৰ্তমান সাংবাদিকতকৈ আগত আছে ইউটিউবাৰখিনি যিকোনো ভাল আপুনি অনুষ্ঠানত গ'লে এনেকুৱা মই নিজে মানে স্বচক্ষে দেখিছোঁ কি সাংবাদিকখিনিক যিখিনি সম্বৰ্ধনা নজনায় ইউটিউবাৰখিনিক তাতকৈ বেছি জনায় তেওঁলোকক ফ্ৰণ্ট মানে ছিট দিয়া হয় আজিকালি বৰ্তমান যিহেতু ইলেক্ট্ৰনিক মিডিয়াত সম্বৰ্ধনা বিশিষ্ট পৰিচালক নাট্যকাৰ অভিনেতা শ্ৰীযুত হিমাংশু প্ৰসাদ দাস দেৱ ডাঙৰীয়া মান্যবৰেতু জয় জয়তে আপোনালৈ আন্তৰিক অভিনন্দন আৰু সাংস্কৃতিক শুভকামনা যাচিলোঁ। আপোনাৰ জীৱনজোৰা শিল্পী সাধনাৰ স্বীকৃতিৰ লগতে দক্ষিণ কামৰূপৰ সাংস্কৃতিক দিশটো আগুৱাই নিয়াত আপোনাৰ অৰিহণা অতিকৈ প্ৰশংসনীয়। অসমৰ সাংস্কৃতিক জগতত আপোনাৰ অনবদ্য অৱদান চিৰস্মৰণীয় হৈ থাকিব। আপোনাৰ এই বিশিষ্ট ৰোণীৰ স্বীকৃতিস্বৰূপে দক্ষিণ কামৰূপ ইউটিউবাৰসকলে আপোনাক ৰাজহুৱা শ্ৰদ্ধা জ্ঞাপন কৰিলোঁ। লগতে আপোনাৰ সৎ আৰু নিষ্ঠাপূৰ্ণ সেৱাৰে আমাক প্ৰেৰণা যোগাই থাকিব বুলি আশা ৰাখিলোঁ। পৃথিৱীৰ ওচৰত চিনাকি কৰি দিয়াৰ কাৰণে তেওঁলোকৰ হাতত সুবিধা থাকে। গতিকে মই ভাবোঁ যে ব্যক্তিগত এইখিনি সময়ত যে আজিৰ সময়ত অন্য সামাজিক মাধ্যমতকৈও ইউটিউব বিশেষভাৱে তাৰ তাৎপৰ্য আছে যে যি সময়ত আমি চুকে কোণে লুকাই থকা প্ৰতিভাসকল। আচ্ছা ঠিক আছে, মই এটা কবিতা মুখস্থ আছে, এইটো কবিতাই মাতি দিছোঁ। এই ছোৱালী এবাৰ ভাল পাই চাবা নেকি? আচ্ছা হিন্দী চিনেমাৰ দৰে কিয় নহয় কথাবোৰ? কলেজৰ বাটত আমি দুয়ো খুন্দা খাম, হাতৰ পৰা সৰি পৰিব কিতাপ, এখন এখনকৈ মই তুলি দিম, তাৰপিছত গান, তাৰপিছত প্ৰেম, মাজে মাজে ফাইট, বাহ কি মস্তি চালা, হিন্দী চিনেমাৰ দৰে কিয় নহয় কথাবোৰ? কিমান মেহনত কৰিছোঁ তাইৰ পিছত, পেণ্টৰ লগত মিলাই পিন্ধিছোঁ টি চাৰ্ট, ক্লিন শ্বেভ, মুখত ঘঁহিছোঁ ফেয়াৰ এণ্ড লাভলি, পাহৰি গৈছোঁ অশ্লীল গালি গালাজ, মুখস্থ কৰিছোঁ গালিবৰ চাইৰী, ব্লেডেৰে কাটি হাতত লিখি লৈছোঁ H+H, তাই বেয়া পাব বুলি এৰি দিছোঁ শিখৰ চিগাৰেট, হিন্দী চিনেমাৰ কিয় নহয় কথাবোৰ? প্ৰেমৰ ৰণাংগণত আমিবোৰৰ বাবে ডাক্তৰ ইঞ্জিনিয়াৰবোৰেই প্ৰধান শত্ৰু। মা কচম এজনীকো চাব নোৱাৰে, চব বু আই এম এংগেজ, আবে টেলিফোন নাম্বাৰ নেকি, থৰি ডেল বা ডায়েল কৰিলে পাই যাব,
আমি নাজানো আর্চিস কার্দোর সভ্যতা, নাজানো প্রেমর বাবে কিয় লাগে পার কর এন্ধারে সুখ, নাজানো ইংরাজি অসমিয়ার খিচিরি ভাষা, সচা অর্থত আমি মস্ত গোয়া, কেবল মদ খাব জনা ভবিষ্যৎহীন নষ্ট লোরা। এই ছোৱালী, এবার আমাকো ভাল পাই চাব পারা, হয়তো পাই যাব পড়া জীবনের অন্য মজা। হাই হেল্লোর দুনিয়াক লাঠ মারা, আমি দিব পারো বিন্দাস পৃথিবীর ঠিকনা। বেকার লোরা, পার্সত পয়সা না থাকিলেও হৃদয় বান, কিবা জোস উঠিলে গোটাই পান বজার খনকে দি দিম বার্থডে গিফট। এই ছোৱালী, এবার ভাল পাই চাবা নেকি। ৰজা আছিল, ওৰে ৰাতি উজাগৰে আছে দুৰ্ভগীয়া দেশৰ প্ৰজাগণ, শুবলৈ বিচৰা নাই কণ কণ শিশু আই তোৰ দুখত, তোৰ মুখৰ মাত কোনে হৰিলেও আই কাৰ এই সাহস, বাকহীন নিৰ্বাক দেশত কোনে থাকিব ৰজা নে প্ৰজা, প্ৰজাগণ নাথাকিলে ৰজাই বা কাম কি। নমস্কাৰ, মই জিতুল ৰাজবংশী, ঘৰ ৰঙিয়াত, যোৱা এবছৰ ধৰি লাগি আছোঁ কেমেৰা পিছফালে, বাকী এক্টিঙো কৰোঁ মাজে মাজে, কৰি ভাল পাওঁ, এইখিনিয়ে আৰু। বগুল তলাত মই এছিষ্টেণ্ট ডাইৰেক্টৰ হিচাপে কাম কৰি আছোঁ। তাকে সেইটোৱে আৰু।